দশম শ্ৰেণীৰ সম ছাত্ৰ ছাত্ৰীক জনাও যে তোমালোকে সেবা স্পোকেন ইংলিছ এপৰ বিষয়ে ইতিমধ্যে জনা আৰু তোমালোকৰ অহা 5 আগষ্টৰ পৰা 9 আগষ্টলৈকে ফাৰ্ষ্ট চেন্ট্ৰেল টেষ্ট অনুষ্ঠিত হ'ব যেটো সেবাই কণ্ডাক্ট কৰিব এই অনলাইন টেষ্টটো তোমালোকে সেবা স্পোকেন ইংলিছ এপটো ইনষ্টল কৰি তাতে তোমাৰ নিজৰ ৰেজিষ্ট্ৰেচন নাম্বাৰ আৰু ডেট অফ বাৰ্থ দি সাইন ইন কৰি টেষ্টটো দিব লাগিব আৰু এটা কথা তোমালোকক মই আগতীয়াকৈ জনাই থওঁ যে যেতিয়া তোমালোকে টেষ্টটো দিবা তেতিয়া যাতে কোনো কাৰণতে তোমালোকে বেক নকৰা বেক কৰিলে কিন্তু প্ৰশ্ন কাকতখন গুচি যাব আৰু তোমালোকে টেষ্টটো দিব নোৱাৰিবা এতিয়া বলা তোমালোকক দেখুৱাই দিও ক'ত চেন্ট্ৰেল টেষ্টৰ কোৱেশ্চন পেপাৰটো দেখিবলৈ পাবা তোমালোকে প্লে ষ্টৰত যাবা প্লে ষ্টৰটো ওপেন কৰাৰ পিছত তাতে তোমালোকে সাৰ্চত লিখিবা সেবা স্পোকেন ইংলিছ লিখাৰ পিছত তোমালোকৰ ইয়াত দেখা পাবা সেবা স্পোকেন ইংলিছ আসাম বুলি লিখা আছে ইয়াৰ হফালে সোৱা ইনষ্টল আছে এই ইনষ্টলত ক্লিক কৰিব লাগিব ইনষ্টল হোৱাৰ পিছত তোমালোকে ওপেন দেখিছা হফালে এই ওপেনত ক্লিক কৰিবা ওপেন হোৱাৰ পিছত এনেকুৱা ধৰণৰ ইন্টাৰফেস দেখা পাবা এতিয়া তোমালোকে যেহেতু এছামিজ মিডিয়াম অসমীয়াত সিলেক্ট কৰিবা ইয়াতে তোমালোকে দুটা প্ৰসেছৰে সাইন ইন কৰিব পাৰা প্ৰথমটো আছে সাইন ইন ইউজিং ইউজাৰ নেম আৰু সেকেন্ডটো আছে সাইন ইন ইউজিং ৰেজিষ্ট্ৰেচন নাম্বাৰ মই সেকেন্ড প্ৰসেছটো দেখাই দি আছো ইয়াতে ক্লিক কৰিবা ক্লিক কৰাৰ পিছত তোমাৰ নিজৰ ৰেজিষ্ট্ৰেচন নাম্বাৰটো ইয়াতে এন্টাৰ কৰিবা তাৰ পিছত তোমাৰ ডেট অফ বাৰ্থটো লিখিবা সো প্ৰথমতে নিজৰ ৰেজিষ্ট্ৰেচন নাম্বাৰটো দিবা আৰু তাৰ পিছত তোমালোকৰ নিজৰ ডেট অফ বাৰ্থটো দিবা দি পিনে সাইন ইনত ক্লিক কৰিবা ক্লিক কৰাৰ পিছত তোমাৰ সাইন ইন হৈ যাব সাইন ইন হোৱাৰ পিছত তোমালোকে ওপৰত লেফট সাইডত তোমাৰ নাম দেখিব পাৰিবা তাৰ পিছত তোমালোকে কোৱেশ্চন পেপাৰখন চেন্ট্ৰেল টেষ্ট হেতুৰ কোৱেশ্চন পেপাৰখন ক'ত পাবা তোমালোকে এই তলত একেবাৰে দেখিছা হোম নোটিফিকেশন প্লে টেষ্ট সেটিং দেখিছা তোমালোকে ক'ত ক্লিক কৰিব লাগিব এই টেষ্ট বটনটোত ক্লিক কৰিব লাগিব ইয়াতে ক্লিক কৰিবা ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণৰ ইন্টাৰফেস দেখা পাবা অহা 5 তাৰিখৰ পৰা ষ্টাৰ্ট জোনটো হ'বলৈ গৈ আছে 5 আগষ্টৰ পৰা 9 আগষ্টলৈকে হেতু ক'ত পাবা তোমালোকে ইয়াতে পাবা ইয়াতে তোমালোকৰ শো কৰিব আৰু ইয়াতে তোমালোকে ক্লিক হিয়াৰ বা কিবা লিখা থাকিব বা ষ্টাৰ্ট লিখা থাকিব পাৰে তাতে ক্লিক কৰিলে তোমাৰ কোৱেশ্চন পেপাৰখন আহিব আৰু তোমালোকক আকৌ এবাৰ কৈ আছো তে তোমালোকে ষ্টাৰ্ট বা যেতিয়া এক্সামটো দিবা তেতিয়া কিবা কাৰণে তোমালোকে যাতে বেক নকৰা বেক কৰিলে কোৱেশ্চন পেপাৰখন গুচি যাব আৰু তোমালোকে এক্সামটো দিব নোৱাৰিবা আৰু তোমালোকৰ সেকেন্ড যোনটো চেন্ট্ৰেল টেষ্ট এটো তোমালোকৰ 3 ডিসেম্বৰৰ পৰা ষ্টাৰ্ট হ'ব 7 ডিসেম্বৰলৈকে তোমালোকে এই কেইটা দিনৰ ভিতৰত 3 ডিসেম্বৰ পৰা 7 ডিসেম্বৰ লৈকে তোমালোকে এক্সামটো দিব পাৰিবা সেকেন্ড যোনটো চেন্ট্ৰেল টেষ্ট হেতু আৰু এটো সেবাই কন্টাক্ট কৰিব যদি তোমালোকে ভিডিওটো চাই ভাল পাইছা তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰিবা আৰু বেল আইকনটো প্ৰেছ কৰি দিবা ধন্যবাদ